নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ আৰু প্ৰথমতে সকলোকে গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জাছিলোঁ আৰু লগতে আজি এইবাৰ চাগে ফাৰ্ষ্ট টাইম গণতন্ত্ৰ দিৱস আৰু সৰস্বতী পূজা একেলগে পৰিছে গতিকে আমিও এতিয়া গৈ আছোঁ ফাৰ্ষ্ট এতিয়া নিজৰ কলেজলৈকে যাম আৰু তাতে পূজা কৰিম তাৰপিছত আৰু ক'ৰবাত ক'ৰবাত যদি পাৰোঁ কলেজত যাম আপোনালোকক সকলোখিনি দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক গতিকে এতিয়া বোলক আৰু এইপিনে আমাৰ মাইনা আছে তো বোলক বহুত ধুনীয়া মানে মেহেন্দি আঁকে আৰু মানে কাবাক যদি যিকোনো অকেজনৰ কাৰণে যদি মেহেন্দি লাগে তাইক সেই কৰিব আৰু তাইৰ চেনেলটো আছে আৰু ইনষ্টাগ্ৰামতো মেহেন্দি আৰ্টিষ্ট ভাৰ্তী বুলি আছে গতিকে আৰু চেনেলৰ ডিছক্ৰিপশ্যনত তাইক লিংকটো দিয়া থাকিব আপোনালোকৰ যদি মেহেন্দি এতিয়াতো বিয়া চিজন আহি আছে গতিকে মেহেন্দি প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তাইৰ চেনেলত গৈ মেছেজ কৰিলে হ'ল তাইক কৰিলোঁ আৰু বহুত ভিৰ সেইকাৰণে মানে অলপমান সেইপিনে যাব দিগদাৰ হয় এতিয়া আমি যাম হেণ্ডিকট হেণ্ডিকট খিচিৰি খাম যদি পাৰোঁ ৰ'দটো অহা নাই হেণ্ডিকট যাম আৰু গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক কলেজৰ পৰা ওলাই আহিলোঁ এতিয়া এবাৰ এনেই হোষ্টেলখিনি চাইলোঁ কেনেকুৱা হৈছে ইয়াতে খালোঁ আৰু এতিয়া আৰু বেছি আৰু নোৱাৰোঁ গতিকে ৰুমতে যাওঁ ৰুমতে গৈ অকণমান ৰেষ্ট লওঁ তই উঠে আছোঁ সঁচাকৈ উঠে আছোঁ তই উঠে আছোঁ ধুনীয়া ধুনীয়া আমাৰ একদম জুই জুই আমাৰ মাইনাহঁত আমাৰ একদম মাইনাহঁত এইবিলাক আমাৰ মাইনা এনেকুৱা নহয় আৰু এনেকুৱা নহয় দীঘলী পুখুৰী মানুহ চা বাপৰে ইয়াতে সৰস্বতী পূজা চলি থকা যেনে হৈছে চব ফটো উঠিব বা এনেকুৱা আৰু
আমি রুম পালো আর ওমাই মন বান্দর এটা মা ও মা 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 এটুক এটুকসা ওই প্লিজ রে হেইটুকসা এটুকসা নকরবি গাট গাট পড়িব প্লিজ গান আইব মো ভয় লাগে ইমান গটে বান্দর জাগাইছে দাও আমি রুম পালো আর গটকে আজির ভিডিওটো এইখানে আছিল আর আপনাদের সরস্বতী পূজা কেনে কোয়া গোল কমেন্ট বক্সত কমেন্ট করিব আর গটকে এইখানে আছিল ভিডিওটো যদি ভাল পাইছে লাইক আর কমেন্ট এটা আর যদি মানে আর কি সাবস্ক্রাইব চ্যানেলটো সাবস্ক্রাইব করে দিব গটকে সকলোই ভালো থাকক আজির কারণে বাই বাই আর লগ পাইছো নেক্সট ভিডিওত বাই বাই।